Okay, hello, namaskar, and welcome back to my YouTube channel. I'm just so happy to be here because today we have 200k hole. Our family man, ব্লগ তো বনাব পৰা নাছিলোঁ সেইকাৰণে আজি বনালোঁ আৰু লাষ্টত কিভাৱে আছে আপোনালোকে কিভাৱেটো চাব আৰু আমাৰ এই 200k আমাৰ এই 2 লাখ নেক্সট লেভেল ফেমিলি গঠন কৰিবলৈ মই বহুত আপ ডাউনৰ মাজে মাজে গৈ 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 আজি এই ঠাইত আহি পাইছোঁ আৰু এই মোৰ সফৰ এই মোৰ গোটেই জাৰ্ণিটো এই গোটেই মোৰ সফৰটো এটা মই আপোনালোকক সৰুকৈ ধুনীয়াকৈ এটা আপোনালোকক মই ভিডিঅ' এটা দেখাবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো চাই লওক আৰু কিভাৱে আছে আপোনালোকে ভিডিঅ'টো চাই নাযাব লাষ্টত মই কিভাৱেটো ধুনীয়াকৈ দেখাম আগতে আপোনালোকে মোৰ এই সফৰটো 2 মিনিট মান চাই লওক হাই মই বিকাশ এণ্ড আজি আমি এই গুৱাহাটীখনৰ 5টা বেষ্ট মমো পোৱা জাগালৈ যাব ওলাইছো কি বুলি ধন্যবাদ দিম আপোনালোকক জিৰ'ৰ পৰা 100k জিৰ'ৰ পৰা 100k কিমানখিনি মানে এই জিৰ'ৰ পৰা 100k নহয় চৰি 200k যোৱালৈকে কিমানখিনি কষ্টৰ সন্মুখীন হৈছোঁ এতিয়া একমাত্ৰ মই আৰু একমাত্ৰ আমাৰ নেক্সট লেভেল ফেমিলি আপোনালোকে গম পায় আপোনালোকক বহুত বহুত বেছি ধন্যবাদ আমাৰ নেক্সট লেভেল ফেমিলি আজি মানে কেইদিনমান আগতে 200k হ'ল 200k ফেমিলি হ'ল 2 লাখ আমাৰ 2 লাখৰ এটা পৰিয়াল হ'ল বহুত বহুত বেছি ধন্যবাদ আপোনালোকক ৰাইজ আপোনালোকক কৈছিলোঁ মই 200k হ'লে এটা কিভাৱে ৰাখিম আৰু কিভাৱেটো হ'ল এইটো ফিট প্ৰ' ট্ৰুকৰ এইটো ফিট প্ৰ' হয় ইয়াৰফোনছ হয় ট্ৰু ৱায়াৰলেছ ইয়াৰবাডছ হয় বঢ়িয়া বস্তু আনবক্সিংটো এইটো চাই লওক এবাৰ আনবক্সিংটো মই এবাৰ কৰিছোঁ তথাপিতো এবাৰ আৰু আপোনালোকক দেখাই দিওঁ এইটো হ'ল ট্ৰুকৰ ব্লুটুথ এয়াৰবাডছ আৰু এইটো আপোনালোকে দেখা পাইছে এইটো ট্ৰুক কোম্পানীৰ এইটো কেপচুল টাইপ আছে এইটো লগতে এটা চাৰ্জো দিব পাৰে লগত এইটো ফ্ৰী দিয়া আছে এইটো টাইপ চি হয় আজিকালিতো সকলোৱে টাইপ চি চাৰ্জাৰে ব্যৱহাৰ কৰে এইটো টাইপ চি দি ইয়াতে এনেকৈ চাৰ্জ দিব পাৰে আৰু মেইন বস্তুটো হ'ল এইটো দেখাত ধুনীয়া লাগি আছে বস্তুটো আৰু বহুত কমফৰ্টেবল হয় আৰু মেটেলটো এইটো বহুত ধুনীয়া মেটেল বনাইছে আৰু এইটো ভিতৰত এনেকুৱা ধৰণৰ আছে বস্তুটো এইটো বহুত কমফৰ্টেবল হয় আৰু বহুত চাউণ্ডটো ভাল এইটোৰ এইটো বস্তুটো আপোনালোকে চাই লওক ট্ৰুক কোম্পানীৰ লেফ্ট ৰাইট দুটা ইয়াতে চাৰ্জ হৈ থাকিব লগাই থৈ দিলে হ'ল
এনেকৈ ওলাই আনক বস্তুটো আৰু ইয়াতে ধুনীয়াকৈ এনেকৈ লগাই দিয়ক এইটো। আৰু এই ট্ৰুকৰ এয়াৰবাজকেইটা বহুত কমফৰ্টেবল হয়, লাইট ৱেট হয়, ইজি টু কেৰি হয়। ৰাইজ এইটো দাম হ'ল 4,999 টকা আৰু আপোনালোকে ডিছকাউণ্ট কৰি অনলাইনত বহুত কম দামতে পাই যাব। ৰাইজ আপোনালোকে এনেকুৱা এটা কমাই দিব বস্তুটো, আৰু এটা ছুইচ আছে, এইটো ফোন ৰিচিভ কৰা কিবা কৰা এইটো ছুইচটো টিপি দিলে হ'ল বস্তুটো, আৰু এইটো আপোনাৰ কম খৰচে নপৰে। লগতে আপোনালোকক এখন ৱাৰেণ্টি কাৰ্ডো দিয়া হয়, এইটো ৱাৰেণ্টি কাৰ্ড হয় আৰু ইয়াতে ইউজাৰ মেনুৱেল এটা আছে, ইয়াতে আপোনালোকে কেনেকৈ ইউজ কৰিব লাগে গোটেইখিনি পঢ়ি চাব পাৰে। আৰু লগতে ইয়াৰে ফিচাৰ্ছবিলাক চাওক আপোনালোকে, টু TWS-ৰ টাচ আছে, ইনষ্টেণ্ট পেৰিং, ছিকুৱেৰ ফিট, ডিপ বেছ, বেছটো বহুত ভাল হয় এইটো মই নিজে শুনিছোঁ, আৰু 500 mAh। আৰু লগতে ইয়াতে বহুত কিবা কিবি ফেচিলিটিছ আছে, এইটো আপোনালোকে ইয়াতে পঢ়ি ল'ব পাৰে। আৰু এইটো যোনটো আছে ট্ৰুকৰ, এইটো যোনটো এয়াৰবাডছটো আছে, এইটো নেদো মই, এইটো মই ইউজ কৰিম। আপোনালোকে যোনটো জিকিব, আপোনালোকে কিভাৱে যোনে জিকে মানে তেওঁক মই ডাইৰেক্ট কোম্পানীৰ পৰা এইটো ডাইৰেক্ট পঠাই দিম আপোনালোকৰ ঘৰলৈ। আপোনালোকে আনবক্সিংটো চালে ট্ৰুকৰ যোনটো হেডফোনটো আছে, সেই হেডফোনটোৰ দাম 5,000 দামটো, আৰু ডিছকাউণ্ট স্কেন কৰি কিনে কমতে পোৱা যায়। আৰু সেইটো আপোনালোকে কিভাৱে পাৰ্টিচিপেট কৰিবলৈ কি কি কৰিব লাগে ভালকৈ শুনিব। প্ৰথম কথা, এই 4টা কামটো আপোনালোকে ইয়াতে কৰিব পাৰিব। ভিডিঅ'টো লাইক, কমেণ্ট, ছাবস্ক্ৰাইবটো কৰাই আছে চাগে, আৰু শ্বেয়াৰ, এই 4টা কাম কৰিলে। আৰু ডেছক্ৰিপশ্যনত মোৰ ইনষ্টাগ্ৰামৰ হেৰিটো লিংকটো দিয়া আছে, আপোনালোকে তাতে গৈ ফ'ল' কৰিব লাগিব, নহ'লে এটা নামো হৈ আছে। তো এইকেইটা কাম কৰিলে আপোনালোকে গোটেইখিনি পাৰ্টিচিপেট কৰা হৈ যাব গিভাৱেটোত। আৰু এই গিভাৱেটোৰ ৰিজাল্ট মই 10-15 দিনমান পিছত দি দিম, আৰু বস্তুটো ডাইৰেক্ট আপোনালোকৰ ঘৰলৈ কুৰিয়াৰ ছাৰ্ভিচৰ জৰিয়তে মই পঠাই দিম। আকৌ এবাৰ কৈছোঁ, গিভাৱেটোত পাৰ্টিচিপেট কৰিবলৈ আপোনালোকে ভিডিঅ'টো লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব, এইখিনি কৰাৰ পিছত ইনষ্টাগ্ৰামত গৈ ফ'ল' কৰি দিব, অ'কে। আৰু আপোনালোকৰ লাষ্টত আকৌ এবাৰ বহুত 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 বেছি ধন্যবাদ, আজি আপোনালোকৰ মৰম আৰু ভালপোৱাৰ বাবে আজি মই এইখিনি 2,00,000 ছাবস্ক্ৰাইবাৰ অতিক্ৰম কৰিবলৈ সক্ষম হৈছোঁ। আৰু লগতে এনেকৈ সদায় মোক মৰম ভালপোৱা দি যাব, ময়ো মোৰ সদায় ভাল ভাল ভিডিঅ' আপোনালোকক মই আগবঢ়াই গৈ থাকিম। কেতিয়াবা মাজে মাজে ভুল হ'ব পাৰে নিজৰ বুলি আপোনালোকে যেন ক্ষমা কৰি দিয়ে, কাৰণ ব্লগ বনাওঁতে বহুত কথা কিবা কিবি কোৱা যায়, আৰু সেই কোৱাৰ টাইমতে কিবা কিবি হয়তো মুখেদি ভুল ওলাই যাব পাৰে। আপোনালোকে যেন নিজৰ ভাবি ধুনীয়াকৈ মোক কমেণ্টত বুজাই দিয়ে, সদায় এনেকৈ নিজৰ ভাবি যেন মৰম দি থাকে, বহুত বহুত বেছি ধন্যবাদ ৰাইজ। আৰু ভুল যদি কৰোঁ কিবা কিবি ক্ষমা কৰি দিব, নিজৰ ভাবি শুধৰাই দিব ভুলবোৰ। আজি ভিডিঅ'টো ইয়াতে শেষ কৰোঁ, যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব, যদি নতুন ছাবস্ক্ৰাইব কৰিব, লগ পাম নতুন ভিডিঅ'ৰ লগত, নতুন জেগাৰ লগত, তেতিয়া তাতে বাই বাই। আকৌ এবাৰ কৈ দিছোঁ, গিভাৱেত পাৰ্টিচিপেট কৰিবলৈ লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব, এইকেইটা কৰিব। এইকেইটা কৰাৰ পিছত ইনষ্টাগ্ৰামত গৈ ফ'ল' কৰিব, ইনষ্টাগ্ৰামত লিংক দি আছে ডিছক্ৰিপশ্যনত, এটা নামো আহি আছে। এইকেইটা কাম কৰাৰ পিছত আপোনালোকে গোটেই পাৰ্টিচিপেট হৈ গ'ল গিভাৱেটোত, 10-15 দিনমানৰ ভিতৰত মই গিভাৱে ৰিজাল্টটো দি দিম, আৰু ডাইৰেক্ট তেওঁলোকৰ ঘৰলৈ সেই এড্ৰেছটো মই লৈ পেলাই ডাইৰেক্ট পঠাই দিম। আৰু এই আৰু ঠিক আছে, যাবা দিয়া, ৰবা, একশ্যন কৰিবা, একশ্যনে। আৰু আমাৰ এই 200K, আমাৰ এই 2